সংকটত গৰুকুটি বহুমুখী কৃষি প্রকল্প আবতৰীয়া বানে বুৰালে সহা কৃষকৰ সপোন পানীৰ তলত হাজাৰ হাজাৰ বিঘা ৰবি শস্যৰ ফসল লাখ লাখ টকা খৰচেৰে কৰা খেতিৰ ফসল ব্ৰহ্মপুত্ৰৰ পানীত জাহ যোৱাত দিক বিদিক হেৰুৱাইছে দুৰ্ভগীয়া কৃষকে এতিয়া চৰকাৰে হৈ পৰিছে তেওঁলোকৰ শেষ ভৰসা এই অবতৰীয়া আঘোণ মাহৰ বানে আমাক বাৰুকৈ আমাৰ কঁকাল ভাঙিছে আমাৰ যিটো মানে এটা জুচত আমি কাম কৰিছোঁ সেই জুচ আমাৰ এতিয়া মৰি গৈছে ভাত পানী কিবা ভিতৰত টোপনি নোহোৱা হৈছে এই কি হ'ব আমি ইমান আপোনাৰ চাওক দেখিলেই মৰম লাগে এই লাও গাছবিলাক এইবিলাক আমাৰ মানে মনত বহুতে কষ্ট পাইছোঁ আৰু কেনেকৈ আমি কৰিম আৰু এই চেগতে মই মাননীয় আমাৰ অসমৰ জলসম্পদ বিভাগৰ মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়ালৈ এটা আবেদন জনাম যে যিটো আমাৰ কাপোৰপুৰি থানৰ পৰা ঢোলপুৰ বাবাধামলৈ যিটো আমাৰ মথাউৰি ব্ৰহ্মপুত্ৰৰ পানী উঠিবৰ কাৰণে মথাউৰি ব্যৱস্থা কৰিছিলে আৰু সেই বান্ধটো ছিঙি থকাৰ কাৰণে এই পানী আমাক খেতিপথাৰ নষ্ট কৰিছে যদি তেওঁ পাৰে এইবাৰ সোনকালে আমাৰ যদি মাথাউৰিটো ঠিক কৰি দিয়ে তেতিয়াহ'লে আমাৰ এই বানে আমাক একো অনিষ্ট কৰিব নোৱাৰিলে হয় একেই অৱস্থা দক্ষিণ কামৰূপৰ সোণতলিতো বানৰ কবলত সোণতলি অঞ্চলৰ বিস্তীৰ্ণ খেতিপথাৰ আহি দিয়া বানৰ কবলত অথলে গৈছে কৃষকৰ হাড় ভগা শ্ৰম মূৰে কপালে হাত দিবলগীয়া হৈছে দুৰ্ভগীয়া কৃষকে অসহায় কৃষকে আৰ্থিক সাহায্যৰ বাবে অনুৰোধ জনালে চৰকাৰক বানৰ সমান্তৰালভাৱে সম্প্ৰতি খহনীয়াটো ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্ত ভয়ংকৰ খহনীয়াৰ কবলত চেঙাৰ কাচুমাৰা বজাৰ ভয়ংকৰ খহনীয়াত উচন বহু লোকৰ ঘৰ দুৱাৰ খেতি বাতি ভাবুকি আহিছে অঞ্চলটোৰ চৰকাৰী বিদ্যালয় চিকিৎসালয়ৰ লগতে থানাখনলৈ তৎসত্ত্বেও খহনীয়া প্ৰতিৰোধত চৰকাৰ তথা জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ নৈপৰীয়া ইফালে ধাৰাবাহিক সম্প্ৰচাৰিত বাতৰিৰ পাছত দেওবাৰে চাপুৱাৰ ৰাইদাং ৰংপলা অঞ্চলৰ খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই চাপুৱা ৰাজ্যচক্ৰৰ বিস্তৰ অংশ খহাই দিয়াৰ পিছত শনিবাৰে মুখ্যমন্ত্ৰীৰ প্ৰতিচ্ছবিত স্থানীয় ৰাইজে পূজা কৰাৰ অন্তত আজি বিধায়ক বিনোদ হাজৰিকাৰ সৈতে মন্ত্ৰীগৰাকী উপস্থিত হৈ ৰাইজৰ দুখ দুৰ্দশাৰ বুজ ল'বলৈ খহনীয়া ৰোধৰ ব্যৱস্থা গ্ৰহণৰ আশ্বাস মন্ত্ৰীগৰাকীৰ কিয়নো এইটো প্ৰকৃতিৰ লগত যুঁজ দিয়া কথা কিন্তু আমি চেষ্টাৰ ত্ৰুটি কোনোদিনে কৰা নাই ইয়াতে মানুহৰ মাজত এটা মিছকনচেপশ্যন আছিলে যাতে জিঅ' বেগ ইয়াতে পাৰ্কুপেন পেলাব দিয়া নাছিলে কিন্তু সকলোৰে লগত কথা পাতিলোঁ টেম্পৰেৰী মেজাৰ্ছৰ কাম কালিৰ পৰা আমি আকৌ আৰম্ভ কৰিম পাৰ্কুপাইন আৰু জিঅ' বেগৰ টেম্পৰেৰী প্ৰটেকশ্যনৰ কাম আৰম্ভ কৰিম ডিচেম্বৰৰ পৰা পাৰ্মানেণ্ট হ'ব মংগলদৈৰ চেৰেং চাপৰিটো অব্যাহত খহনীয়া ইতিমধ্যে কেইবাশ লোকৰ ঘৰ মাটি জাহ গৈছে ব্ৰহ্মপুত্ৰ নৈৰ সুঁতি নাই যাতায়াতৰ কোনো পথ নাবাছিল খেতিৰ ফচল অভিযোগ অনুসৰি বিভাগীয় কৰ্তৃপক্ষই লোৱা নাই খবৰ হাৰাশাস্তিৰ সন্মুখীন স্থানীয় ৰাইজ এনেদৰেই ৰাজ্যৰ ভিন্ন প্ৰান্তত ক'ৰবাত যদি খহনীয়াৰ আকৌ ক'ৰবাত আহিনীয়া বানৰ প্ৰকোপত কক পকাইছে ৰাইজে ব্যুৰ' ৰিপৰ্ট অসম লাইভ 24